Hey guys, this is Kustov আৰু আজি আপোনালোকক দেখুৱাম অৰ্থাৎ শ্বেয়াৰ কৰিম যে টেম্পৰাৰী ফাইল কি আৰু ইহঁতক পিচিৰ পৰা কেনেদৰে ডিলিট কৰিব লাগে। সো আসলতে টেম্পৰাৰী ফাইলবোৰে পিছলৈ গৈ পিচিটো ডেমেজ হোৱাত সহায় কৰে আৰু এইবোৰ ফাইল আসলতে ক্ৰিয়েট হয় আমাৰ কিছুমান সফটৱেৰৰ পৰা, যিবোৰ সফটৱেৰ ক্ৰেশ হৈ যায় অপেন কৰাৰ সময়ত বা ইহঁতৰ কিছুমান সফটৱেৰ আমি ইণ্টাৰনেটৰ পৰা ইনষ্টল কৰাৰ সময়ত আমাৰ টেম্পৰাৰী ফাইলবোৰ ক্ৰিয়েট হয়। আৰু কিছুমান এপ্লিকেশ্যন এনেকুৱা আছে যিবোৰ আমি অপেন কৰাৰ সময়ত কি হয় তাত সিহঁতে ৰিড কৰিব নোৱাৰে, প্ৰচেছ কৰিব নোৱাৰে কম্পিউটাৰে, আৰু সিহঁতে এটা হাৰ্ড ড্ৰাইভত এটা টেম্পৰাৰী ফাইল বনাই লয় যিটোৰ দ্বাৰা সিহঁতে কি কৰে প্ৰচেছ কৰে, ৰিড কৰিবলৈ সহজ হয় টেম্পৰাৰী ফাইলটো বনোৱাৰ সময়ত। আৰু সিহঁতে সেইটো টেম্পৰাৰী ফাইলটো বনাই লৈ সিহঁতে ৰিড কৰে, কাম কৰি ওলাই আহে, যেতিয়া ওলাই আহে সিহঁতে টেম্পৰাৰী ফাইলটো ডিলিট কৰি দিয়ে। সেইবোৰ এপ্লিকেশ্যন যিবোৰে সেই টেম্পৰাৰী ফাইলবোৰ বনায় আৰু সেইবোৰ বৃদ্ধি হৈ আমাৰ হাৰ্ড ড্ৰাইভটো ফুল কৰি দিয়াৰ পিছত ষ্ট'ৰেজ ফুল দেখায় আৰু হেং হৈ যায়। চ' এইবোৰ ডিলিট কৰিলে একো নাযায়, কম্পিউটাৰটো একো ক্ষয় নহয়, পিচিটো একো ডেমেজ নহয়। আৰু এইবোৰ ডিলিট কৰিলে আপোনাৰ কম্পিউটাৰটো ক্লিন হয়, ষ্ট'ৰেজ খালী হয়, ছিষ্টেমটো ভালে থাকে। চ' এইটো ডিলিট কৰাৰ একদম সহজ উপায় হৈছে আপুনি চাৰ্চ বাৰত যাব, গৈ উঠি ৰান বুলি টাইপ কৰিব। ৰান বুলি টাইপ কৰি আপোনাৰ যোনটো ফাৰ্ষ্ট অপশ্যন আহিব সেইটোত আপুনি ক্লিক কৰি দিয়ক, ডাবল ক্লিক, আৰু ইয়াতে %temp বুলি আপুনি ৰাইট কৰক, %temp তো ৰাইট কৰি এণ্টাৰ হিট কৰি দিয়ক। অ'কে, মোৰ তাতে বেছি নাই বাৰু, এই দুটাই আছে, এই দুটাকেই মই বাৰু ডিলিট কৰি দেখুৱাই দিম। চ' মই ডিলিট কৰি থাকোঁ। চ' আপুনি গোটেইখিনি চিলেক্ট কৰি ল'ব, Ctrl+A বুলি। তো ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক কৰি উঠি ডিলিট অপশ্যনত যাব, গৈ উঠি ক্লিক কৰি দিব। চ' স্কিপ কৰি দিব, হৈ গ'ল আপোনাৰ ডিলিট। আৰু এতিয়া ডেস্কটপত গৈ অলপ ৰিফ্ৰেছ কৰি ল'ব আৰু আপোনাৰ টেম্পৰাৰী ফাইল সম্পূৰ্ণ ডিলিট। আৰু যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আৰু থেংকছ ফৰ ৱাচিং, বাই বাই।